হয়, উত্তর গুৱাহাটীর পাৰঘাট যথেষ্ট ব্যস্ততাপূর্ণ অঞ্চল, আৰু আজিৰ দিনত কিন্তু তাৰ বিপৰীতধর্মী ছবি দেখা গৈছে। আজি উত্তর গুৱাহাটীর ৰজাদুৱাৰ পাৰঘাটত এনেদৰে জনশূন্য পৰিৱেশ দেখা গৈছে, কিয়নো উত্তর গুৱাহাটী গুৱাহাটী ফেৰী সেৱা বাতিল কৰা হৈছে আৰু লুইতৰ জলপৃষ্ঠ বৃদ্ধিৰ কাৰণে আভ্যন্তরীণ জল পরিবহন বিভাগে সাময়িকভাৱে এই সিদ্ধান্ত লৈছে। আৰু মই পোনে পোনে দেখুৱাই আছো উত্তর গুৱাহাটীৰ ৰজাদুৱাৰ পাৰঘাটৰ পৰা এনেদৰে পানী পৰাৰ বাবে জাহাজৰ জেটি ইতিমধ্যে পানীত বুৰ গৈছে। আৰু উত্তর গুৱাহাটী গুৱাহাটী তিনিওটা ক্ষেত্রে একেই অৱস্থা হৈছে, যাৰ বাবে গুৱাহাটী উত্তর গুৱাহাটী ফেৰী সেৱা বাতিল কৰা হৈছে। আৰু আমি যদি চাওঁ ৰজাদুৱাৰ ঘাটত দুটা ঘাট একেলগে সংলগ্ন আছে, মধ্যমখণ্ড আৰু ৰজাদুৱাৰ, আৰু দুইটা ঘাটৰ এতিয়া পানীত ডুব গৈছে। আৰু আভ্যন্তৰীণ জল পৰিবহন বিভাগৰ কৰ্মচাৰীসকল আছে, পুনৰবাৰ মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এয়া পানী বাঢ়িছে আৰু মোৰ সতীৰ্থই এয়া দেখুৱাই আছে, পানী বাঢ়িছে আৰু পানী বঢ়াৰ বাবে সাঁকোসমূহ ইতিমধ্যে পানীয়ে বুৰাই পেলাইছে আৰু পানী বুৰাই পেলোৱাত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে জল পৰিবহন বিভাগে। বিভাগৰ কৰ্মচাৰীসকল ঘাটতে আছে, তেওঁলোকে জাহাজ চলাচলৰ কাৰণে ব্যৱস্থা কৰাৰ কাৰণে লাগি আছে। আৰু এই মুহূৰ্তত পাৰাপাৰ যাত্ৰীবোৰ জানিব বিচাৰিম, কেনেকুৱা ফেৰী সেৱা বন্ধ আছে, অসুবিধা নিশ্চয় হৈছে? অঁ, হৈছে অসুবিধা। কেনেকুৱা? গোটেই যাব পৰা নাই, পাৰ হৈছে, কাম আছিলে। আপুনি কি কাম কৰে? বেংকত কাম কৰোঁ। আজিতো বন্ধ আছে, বিহুৰ বজাৰ আছিল আজি, মানে অসুবিধা হ'ল আৰু, যাব নোৱাৰে। অঁ, যিহেতু এটা অত্যাৱশ্যকীয় সেৱা আভ্যন্তৰীণ জল পৰিবহন বিভাগৰ সেৱা, জল পৰিবহন সেৱা, গতিকে এই সেৱাটো যিকোনো প্ৰকাৰে আচলতে উপলব্ধ কৰাব লাগে। কিন্তু জল পৰিবহন বিভাগৰ শীৰ্ষ বিষয়াসকলে কি চিন্তা কৰিছে এই মুহূৰ্তত জানিব পৰা নাযায়। কিন্তু ফেৰী সেৱা তিনিওটা ঘাটত বন্ধ কৰি থোৱাত পাৰঘাটত লোকসকল অসুবিধাৰ সন্মুখীন হৈছে। আৰু জল পৰিবহন বিভাগৰ এগৰাকী জ্যেষ্ঠ কৰ্মচাৰী আছে, কেনেকুৱা জল পৰিবহন বিভাগৰ সেৱা বাতিল কৰা হৈছে? হয়, আজি গুৱাহাটী মধ্যখণ্ড পাৰঘাট, গুৱাহাটী ৰজাদৰ পাৰঘাট আৰু গুৱাহাটী উত্তৰ গুৱাহাটী পাৰঘাট, অৰ্থাৎ গুৱাহাটী অঞ্চলটো সম্পূৰ্ণৰূপে ডুব যোৱাত আৰু নৰ্থ বেংকটো সম্পূৰ্ণ ডুব যোৱাত আমি মানে আজি যাতায়াত ফেৰী সেৱা আমি বাতিল কৰা হৈছে। যিহেতু বিহু আৰু ঈদৰ কথা আছে, বজাৰ কৰিবলৈ মানুহ যাবলগীয়া এটা, এইটোতো এটা পৰম্পৰা, আজি বিহু এটা হেৰি উৎসৱ, এই উৎসৱটোত আজি বন্ধ আছিল, গতিকে যথেষ্ট যাত্ৰীৰ সংখ্যা বাঢ়িলে হয় আৰু যাত্ৰীসকলে পাৰাপাৰ হ'ব পাৰিলে হয়। কিন্তু যিহেতু পানী ৰাতিৰ ভিতৰতে ইমান পানী বাঢ়িছে, মানে ভাবিব পৰা নাই, গতিকে উপায় নাই আৰু, সেইকাৰণেতো বন্ধ ৰাখিছে। পৰিবহণ বিভাগৰ সূত্ৰে জানিব পাৰিছোঁ যে আজি যিহেতু বন্ধ বাৰ, গতিকে সেৱাটো আজি বাতিল কৰাৰ লেখীয়া হৈছে। অঁ, এতিয়া সদ্যহতে আগবেলা বাতিল হ'ব, যে পিছবেলা হয়তো ঘাট য'ত যাত আমি মধ্যখণ্ডই হওক ৰজাদৰে হওক যিকোনো ঘাট এটা হ'লে কাৰো সিপাৰে যদি গুৱাহাটী ফালে যদি হৈ যায় নিশ্চয় ফেৰী সেৱা দিব পাৰিব। ধন্যবাদ। আৰু এয়া আছিল আভ্যন্তৰীণ জল পৰিবহন বিভাগৰ কৰ্মচাৰী, আৰু তেওঁলোকে ঘাট স্থানান্তৰৰ কথা চিন্তা কৰি আছে আৰু এই মুহূৰ্তত ঘাট ইয়াৰ পৰা মধ্যমখণ্ডলৈ নিয়াৰ কথা যোজা কৰি আছে। কিন্তু যিহেতু আজি ঈদ, পবিত্ৰ ঈদ, ইছলাম ধৰ্মী লোকসকলৰ বজাৰ কৰাৰ কথা আছিল আৰু বিশেষকৈ বিহু সমাগত, গতিকে বিহুৰ বজাৰ কৰাৰ কাৰণে লোকসকল যাতায়াতৰ বাবে জল পৰিবহণেৰে অহা যোৱা কৰে। কিন্তু আজি যিহেতু ফেৰী সেৱা বাতিল কৰা হ'ল, গতিকে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লাগিছে জল পৰিবহণ বিভাগৰ কৰ্মচাৰীসকল। অৱশ্যে উপস্থিত আছে পাৰঘাটত, কিন্তু বৰ্তমানলৈকে কেতিয়া চলিব এই কথা সঠিককৈ জানিব পৰা হোৱা নাই। আৰু মানে কেতিয়া মানে চলিব পাৰে আপুনি? হয়, এতিয়াতো চলিব কেতিয়া ক'ব নোৱাৰি, পিছবেলালৈ হয়তো আমি চেষ্টা কৰিম, পিছবেলালৈ হয়তো চলিব পাৰে। আটাইকেইটা ঘাটে বুঢ়াইছে, গোটেইকেইটা ঘাটে বুঢ়াইছে। এতিয়া আমি ঘূৰি ঘূৰি আহিছোঁ, মই গুৱাহাটী উজন বজাৰত থাকোঁ, ইয়াতে কৰ্মৰত মই, গতিকে অসুবিধাৰ সন্মুখীন বহুতখিনি হৈছে, পানীয়ে বহুতখিনি অসুবিধা দেখাইছে। যদি আমি পাৰোঁ তেতিয়াহ'লে পিছবেলালৈ এটা যাতায়াতৰ ব্যৱস্থা কৰিব পাৰিম কি জানি। ধন্যবাদ। আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰী সূত্ৰে জানিব পাৰিছোঁ আবেলিলৈ ফেৰী সেৱা আৰম্ভ কৰাৰ কাৰণে চেষ্টা কৰিব, আৰু কৰ্মচাৰীসকলে ইতিমধ্যেই পাৰঘাটত লাগি আছে কামত, আৰু যদি সঠিক সময়ত হৈ উঠে তেতিয়াহ'লে আবেলিলৈ ফেৰী সেৱা আৰম্ভ কৰিব পৰা যাব। আৰু আজিৰ দিনটো যিহেতু ইছলাম ধৰ্মী লোকসকলৰ এটা পবিত্ৰ দিন, আজিৰ দিনটোত এই দিনটোত বিশেষকৈ ফেৰী সেৱা বন্ধ থাকিলে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব পাৰাপাৰ যাত্ৰীসকল।